আপুনি মিহিৰাম চুতীয়াক আহিব মানা কৰিব, কাৰণ তেওঁ লকাপত থাকিলে আপোনাৰ বেয়া লাগিব। আহিছোঁ। আৰু এটা কথা দেই, এই আয়োগ সংস্থা সংগঠন এইবোৰ মই বৰ এটা ভাল নাপাওঁ, গতিকে আহিলে জেনেৰেল পিপল হিচাপে আহক, ন' প্ৰব্লেম। কিন্তু এই আয়োগ ফাইভক মই কেয়াৰ নকৰোঁ। বৰ লাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।